এতিয়া মই বনাই আছোঁ ডিম ফ্রাই, ইফালে শাক ভাজি আৰু ইফালে কচু পাতৰ লগত সৰু মাছ বনাইছোঁ, মাথা চবিলাই আৰু আৰু সৰু মাছ। এতিয়া আমি ভাত খাওঁ আৰু, ভিডিঅ'ত দেখাইছে, মই অলপ অলপ আৰু ইফালে থাচ লগত সৰু মাছ, থাচ পাত ন পাত বিলাই, থাচ বিলাই লগত সৰু মাছ, ইয়াতে বিলাহীও দিছোঁ লগতে, অলপ খজোৱা নিচিনা পায় ন সেইকাৰণে, আৰু ইয়া কণী ফ্ৰাই, এইফালে শাক বটুৱা শাক কয় আৰু বৰত কি কৈছো ন শাকটো বটুৱা শাকটো নাজানিবলৈ, এতিয়া খাওঁ আৰু। চুলি ধুইছিলোঁ সেইকাৰণে গামোচাটো মেৰিয়াই থৈছিলোঁ, দিয়া লৈ লৈ খাবা। প্ৰথমতে কচুটোৱে দি আৰম্ভ কৰোঁ, কচু চব্জি পালে মোক একো নালাগে, ইমান টেষ্টি লাগে। কেনেকুৱা লাগিছে? কণীটো খা, কি হয় খাব পৰা নাই যায়।
বাদাম লৈছা? হৈ গ'ল ইয়াৰ হ'লে বোলে মানুহ ৰখি আছে, যাব লাগিছে এতিয়া।
গোটেই খাব নোৱাৰিলোঁ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম।